কণী হয় এগ। আমি নন ভেজিটেৰিয়ানসকলৰ বাবে কণী হ'ল ডাইৰেক্ট ৰিচ চ'ৰ্চ অফ প্ৰটিন। আৰু যেনেকুৱাই নবনাওঁ, কণীৰ ৰেচিপি আমাৰ সকলোৰে খুব ফেভাৰিট। বাই দ্য ৱে, মই আপোনালোকৰ হোষ্ট সৌভিক আৰু আপোনালোকে চাই আছে কুক এণ্ড মুভ। এনেকুৱা হেজাৰ হেজাৰ কণী ইউজ কৰি আজি আমি আমাৰ মেনুখন প্ৰিপেয়াৰ কৰিম। ইয়াত অসংখ্য কণী আছে। হয়, এয়া ৰৌ মাছৰ কণী 200 টকা প্ৰতি কেজি। ইয়াত আছে 200 গ্ৰাম। বিভিন্ন পদ্ধতিত মাছৰ কণীৰ ৰেচিপি থাকিলেও আজি আমি চিম্পল ৱেত সৰিয়হৰ পেষ্ট ইউজ কৰি এখন ৰেচিপি প্ৰিপেয়াৰ কৰিম। চ' বলক প্ৰিপাৰেশ্যনখন ষ্টাৰ্ট কৰোঁগৈ। ফাৰ্ষ্ট এণ্ড ফৰমষ্ট কাম হ'ল এইটো ভালকৈ ধুই ল'ব লাগিব আৰু তাৰপিছত আমি মেৰিনেট কৰি ল'ম। শুকান জলকীয়া, হালধি আৰু নিমখ দি পেলাই ভালকৈ মেৰিনেট কৰি মেৰিনেশ্যন টাইম আমি অলমষ্ট 30 মিনিটছমান দিম। ইয়াত আপোনালোকক এটা টিপছ দি দিওঁ। আপোনালোকে মেৰিনেশ্যন কৰাৰ সময়ত গ্ৰেট কৰি লোৱা আদা, নহৰু আৰু চপ কৰি লোৱা পিঁয়াজ আৰু কেঁচা জলকীয়া ইউজ কৰিব পাৰে, কিন্তু আমি ইয়াত ইউজ কৰা নাই সেইবিলাক। আপোনালোকে দেখিবলৈ পাইছে আমি হালধি, শুকান জলকীয়া আৰু নিমখ ইউজ কৰি পেলাই মেৰিনেশ্যন কৰিবলৈ দিছোঁ গোটেই ৰৌ মাছৰ কণীখিনি। আপোনালোকে পিঁয়াজ, আদা, নহৰু আৰু কেঁচা জলকীয়া ইউজ কৰিব পাৰে। ভালকৈ মেৰিনেট কৰাৰ পিছত এইটো আমি ৰেষ্টত দিম আৰু ৰেষ্টত অলমষ্ট 30 মিনিটছমান থাকিবলৈ দিম। আৰু তাৰপিছত ইয়াত প্ৰিপাৰেশ্যনখনত যিটো মেইন ইনগ্ৰেডিয়েণ্ট সেইটো হ'ল সৰিয়হৰ পেষ্ট। চ' সৰিয়হৰ পেষ্টটো বনাবৰ কাৰণে আমি যিটো সৰিয়হ ইউজ কৰিম সেইটো হ'ল বগা সৰিয়হ। ইয়াত আপোনালোকে দেখিবলৈ পাইছে আমি 2 টেবুল স্পুনমান বগা সৰিয়হ ইউজ কৰিম। আমি কিন্তু ক'লা সৰিয়হটো ইউজ কৰা নাই। বগা সৰিয়হটো কম্পেয়াৰ্ড টু ক'লা সৰিয়হৰ গেষ্ট্ৰিক ইৰিটেশ্যন হোৱাৰ চান্সটো কম। চ' আমি 2 টেবুল স্পুনমান বগা সৰিয়হ ইয়াত ইউজ কৰি আছোঁ। আপোনালোকে যদি বিচাৰে ক'লা সৰিয়হ ইউজ কৰিব পাৰে। ইয়াত ভালকৈ ধুই ল'ব লাগিব সৰিয়হখিনি। তাৰপিছত পানী দি পেলাই এইটো আমি অলপ তিয়াই থ'ম 15 মিনিটছৰ কাৰণে। দেখিবলৈ পাইছে আপোনালোকে। তাৰপিছত মিক্সিত এইটো ভালকৈ পেষ্ট বনাই লৈছোঁ আৰু পেষ্ট বনাই লোৱাৰ পিছত আমি মেইন কুকিঙত যাম। আৰু কেৰাহীত সৰিয়হৰ তেল দি পেলাই গৰম হোৱাৰ পিছত আমি যিখিনি মেৰিনেট কৰিবলৈ দিছিলোঁ গোটেই 200 গ্ৰাম ৰৌ মাছৰ কণী, সেইখিনি আমি গোটেইখিনি একেলগে দি দিছোঁ। ইয়াত আপোনালোকক এটা টিপছ কৈ দিওঁ। এইটো কণীটো ফ্ৰাই কৰাৰ সময়ত আপোনালোকে গেছৰ যিটো ফ্লেম আছে সেইটো কমত ৰাখিব, কিয়নো ফ্লেমটো হাই থাকিলে তলৰ পৰ্চনখিনি হৈ যাব আৰু মাজৰ পৰ্চনখিনি কিন্তু কেঁচা থাকি যাব। চ' গোটেই ফ্ৰাই কৰাৰ প্ৰচিডিউৰটোত আপোনালোকে গেছৰ ফ্লেমটো কিন্তু কমাই দিব। এনেকৈ অলপ দেৰি কুক হোৱাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে তলৰ পৰ্চনখিনি ৰেডি হৈ গৈছে। আৰু এইটো ফ্ৰাই কৰাৰ টাইম হ'ল অলমষ্ট 12 to 15 মিনিটছ। ল' ফ্লেমত এইটো ফ্ৰাই কৰিব লাগিব। চ' অলপ দেৰিলৈকে ফ্ৰাই হোৱাৰ পিছত আমি জাষ্ট এইটো উল্টাই দিম আৰু আপাৰ পৰ্চন আৰু লোৱাৰ পৰ্চনৰ লগে লগে মিডল যিটো পৰ্চন আছে সেইটো পৰ্চনো প্ৰিপেয়াৰ হৈ যাব। দেখিবলৈ পাইছে ওপৰৰ পৰ্চনটো ৰেডি হৈ গৈছে আৰু তলৰ পৰ্চনটো অলপ দেৰি কুক কৰাৰ পিছত ৰেডি হৈ যাব আৰু মাজৰ যিটো পৰ্চন আছে সেইটো ৰেডি হৈ যাব। ইয়াত কিন্তু কেঁচা অৱস্থাত নাথাকিব। 15 মিনিটছমান কুক কৰাৰ পিছত কেকৰ নিচিনা হৈ গৈছে। আপোনালোকে দেখিবলৈ পাইছে ইয়াত ৰৌ মাছৰ কণীখিনি এইখিনি ৰেডি হৈ গৈছে। এতিয়া আমি প্লেটত নমাই ল'ম। ইয়াত আমি ৰৌ মাছৰ কণী ইউজ কৰিছোঁ। আপোনালোকে যদি ৰৌ মাছৰ কণী নাপায় তেতিয়াহ'লে ভকুৱা মাছ
কণী ইউজ কৰিব পাৰে আৰু লগত বাহু মাছৰ কণীও ইউজ কৰিব পাৰে আমি ৰৌ মাছৰ কণী ইউজ কৰি পেলাই এইটো প্ৰিপেয়াৰ কৰি আছোঁ ৰেচিপিটো আৰু এইটো ফ্ৰাই হৈ যোৱাৰ লগে লগে শাৰ্প নাইফৰ জৰিয়তে এইটো অলপ কেক কাট কৰাৰ নিচিনা লাহে লাহেকৈ কাট কৰি ল'ব দেখিবলৈ পাইছে আমি লাহে লাহেকৈ কাট কৰি লৈছোঁ অলমষ্ট কেকৰ নিচিনা লাগিছে ইয়াত দেখিবলৈ আৰু সৰু সৰুকৈ এইটো আমি পিচ কৰি ল'ম আৰু এইটো ৰেচিপিৰ অলমষ্ট 50% কাম কমপ্লিট হৈ গৈছে এতিয়া আমি যেটো সৰিয়হৰ পেষ্ট বনাইছিলোঁ সেইটো প্ৰিপেয়াৰ কৰিম তাৰ আগত আমি যেটো কণী ফ্ৰাই কৰিছিলোঁ সেইটো কণী ফ্ৰাই কৰাৰ পিছত এনেকৈ সৰু সৰুকৈ কাট কৰি লৈছোঁ কমপ্লিট হৈ গৈছে আমাৰ কাট কৰাৰ প্ৰচিডিউৰটো এতিয়া কেৰাহীত গৰম তেল দি পেলাই আমি যেটো সৰিয়হৰ পেষ্ট বনাইছিলোঁ তাৰ লগত অলপ পানী মিহলাই আমি তেলত দি দিছোঁ আৰু অলপ দেৰিলৈকে এইটো কুক হ'বলৈ দিব লাগিব পানীটো ৰিডিউচ হৈ যাব আৰু লগত যেটো কেঁচা গোন্ধ আছিলে সেইটো আঁতৰ হৈ যাব ইয়াত আমি হালধি দি দিছোঁ ইয়াত নিমখ আৰু অলপ চেনি আপোনালোকে এড কৰি দিব আৰু অলপ দেৰি কুক হোৱাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে তেলটো তলৰ পৰা ওলাই আহিছে ইয়াত আমি কেঁচা জলকীয়া দি দিছোঁ যিমানটো জ্বলা বিচাৰে সিমানখিনি কেঁচা জলকীয়া আপোনালোকে ইয়াত দিব পাৰিব এতিয়া আমি কাট কৰি থোৱা যিখিনি আমাৰ ৰৌ মাছৰ কণীখিনি ফ্ৰাই কৰি লৈছিলোঁ সেইখিনি আমি দি দিছোঁ আৰু অলপ দেৰি কুক হ'বলৈ দিব লাগিব গোটেই পানীটো অলপ ৰিডিউচ হৈ যাব ওপৰৰ পৰা চেনি দি দিব আৰু ইয়াত আৰু এটা টিপছ আপোনালোকক কৈ দিওঁ ওপৰৰ পৰা আমি অলপ কিন্তু সৰিয়হৰ তেল কেঁচা সৰিয়হৰ তেল লাষ্টত এড কৰি দিম আৰু ধনিয়া পাত এড কৰি দিম আমাৰ প্ৰিপাৰেশ্যনখিনি অলমষ্ট কমপ্লিট হৈ গৈছে ইমান সময়লৈকে আপোনালোকে চাই আছিলে কুক এণ্ড মুভ আৰু মই আপোনালোকৰ হোষ্ট আছিলোঁ চৌধুৰী ৰেচিপিখন চাই ভাল লাগিলে কমেণ্ট বক্সত অলপ জনাব যদি প্ৰথমবাৰৰ বাবে চেনেলখন ভিজিট কৰি আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলখন টাচ কৰি দিব এইটো অলপ ওপৰৰ পৰা আমি সৰিয়হৰ তেল কেঁচা তেল দি দিছোঁ আৰু আমাৰ প্ৰিপাৰেশ্যনখন অলমষ্ট কমপ্লিট হৈ গৈছে এনেকৈ আমি প্লেট কৰি লৈছোঁ আৰু নতুন ভিডিঅ'ত আকৌ লগ পোৱাৰ আশাৰে আজি ভিডিঅ'খন ইমানতে কমপ্লিট কৰিছোঁ আমাৰ কুক এণ্ড মুভ চেনেলখনৰ পৰা আপোনালোকক সকলোকে থেংকছ এণ্ড ৰিগাৰ্ড জনাই আছোঁ থেংক ইউ